লোকসভা নির্বাচনলৈ এতিয়াও ছমাহ বাকি কিন্তু ৰাজ্যত আগতীয়াকৈ নির্বাচনী ৰণত নামি পৰিছে শাসক বিৰোধী উভয় শিবিৰ আজিৰ দিনটোত নামনিত বিজেপিৰ বিশাল সভা উজনিত কংগ্ৰেছৰ ৰণডংকা এই দৃশ্যত দৰং উদালগুৰি সমষ্টিৰ গুৰেশ্বৰৰ ভাবি প্ৰাৰ্থী সাংসদ দিলীপ শইকীয়াক উদ্ধাৰত নামিছে ৰাজ্যিক সভাপতি ভৱেশ কলিতা দলে ঘোষণা কৰাৰ আগতে বিধায়ক মানৱ ডেকাই নিৰ্বাচনী সভাতে আগতীয়াকৈ ঘোষণা কৰিলে সমষ্টিটোৰ প্ৰাৰ্থীৰ নাম আমি কি কৰিব লাগিব 34 নিৰ্বাচনত যোৱাবাৰ বিজেপিক আমি যিমান ভোট দিছিলোঁ তাতকৈ দুগুণ ভোট দিব লাগিব আপোনালোকে অহা ইলেকশ্যনত বিজেপিক আপোনালোকে আৰু দুগুণ ভোট দি জয়যুক্ত কৰাব লাগিব তেতিয়া দিল্লীত পুনৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া প্ৰধানমন্ত্ৰী হ'ব একেটা দিনতে কোকৰাঝাৰত মিত্ৰ দলৰ প্ৰাৰ্থীৰ হৈ প্ৰচাৰ চলালে মন্ত্ৰী অশোক সিংহালে ৰাইজৰ আগত গালে মোদী হিমন্ত বিশ্ব শৰ্মাৰ জয়গান এতিয়া ভাৰতীয় জনতা পাৰ্টি UPPL চৰকাৰ BTC-ত প্ৰমোদ বড়ো ডাঙৰীয়াৰ নেতৃত্বত চলি আছে দিশপুৰত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত মিত্ৰজোঁটৰ চৰকাৰ চলি আছে ব্ৰহ্মপুত্ৰত বহুত পানী বৈ গ'ল যোৱা দুই কাৰ্যকালৰ পিছত চ' এইবাৰ নতুনত্ব হ'ব ভাৰতীয় জনতা পাৰ্টি UPPL AJP দলৰ প্ৰাৰ্থী 2 লাখ ভোটত জিকিব বহি থকা নাই কংগ্ৰেছো যোৰহাটত যুৱ কংগ্ৰেছে আয়োজন কৰা সভাত দেখা গ'ল সাংসদ গৌৰৱ গগৈ আৰু ৰাণা গোস্বামীক সভাত গৌৰৱ গগৈয়ে দাঙি ধৰিলে হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ বিপৰীত ছবি মূল্য বৃদ্ধিৰ কথা নিবনুৱা সমস্যাৰ কথা কেলেংকাৰীৰ কথা গোটেইবোৰ কথা ৰাইজে জানে ৰাইজে মাত্ৰ ভয় কৰে যে যদি আমি এখন চৰকাৰ বিৰুদ্ধে মাত মাতোঁ তেতিয়া এইখন চৰকাৰৰ তৃণমূল পৰ্যায় কৰ্মীখিনি ৰাইজক ঘৰত কাবাক পঠাই অত্যাচাৰ কৰিব ৰাইজৰ মাজত যাব তেতিয়া ৰাইজে বুকু খুলি আমাক আশীৰ্বাদ প্ৰদান কৰিব আৰু শেষত আপোনালোকে দেখা পাব আমাৰ চৰকাৰ হ'বলৈ গৈছে মুঠতে সময়লৈ ৰৈ থকাৰ কাৰো সময় নাই আগতীয়াকৈ দল শক্তিশালী কৰিব লাগে ৰাইজৰ আস্থা আদায় কৰিব পিছে ৰাইজে কাৰ পক্ষ লয় সেয়া অনাগত সময়তহে লক্ষণীয় হ'ব ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ